মোৰ মিশন আমাৰ যোৱা বছৰৰ পৰা আৰম্ভ হৈছে হেণ্ডলুম ডিপাৰ্টমেণ্টৰ নেতৃত্বত আৰু বড়োলেণ্ডখন যিহেতু আমি সকলোৱে জানো হেণ্ডলুমৰ কাৰণে খুব আগবঢ়া ভুৱা কাটাত আমাৰ মহিলাসকলে আমাৰ বাইদেউসকলে বহুত আগবঢ়া তো সেইকাৰণে এই বিষয়টোৱে আমি আৰু অলপ আগত লৈ যায় আমাৰ অৰ্থনীতিৰ টনকিয়াল কৰাৰ এইটো কেনেকৈ ব্যৱহাৰ কৰিব পৰা যায় ইয়াৰ কাৰণে কিছুমান আঁচনি লোৱা হৈছে আৰু আজি আমি বিজনেচ ছুপাৰিণ্টেণ্ডেণ্ট অফিচ মুকলি কৰিছোঁ তেনেকুৱা অফিচ আমাৰ বিভিন্ন চাব ডিভিজন ৰেডি হৈ আছে আৰু আজি 60 জন আমাৰ শিপিনীসকলক ইয়াত মানে মেচিন দিয়া হৈছে যে তেখেতসকলে লৈ যায় বোৱা কটাৰ কাম কৰিব আৰু এই কামখিনি যোৱা 2টা বছৰত আমাৰ ই এম ধনঞ্জয় বসুমতাৰী ডাঙৰীয়া আৰু হেণ্ডলুম বিভাগৰ বিষয়াসকলে খুব ভালকৈ চিনচিয়াৰলি কামটো কৰি পেলাই সম্পূৰ্ণ কৰিলে গতিকে অতি শীঘ্ৰে আমি আৰু 4-5টা অফিচ তেনেকুৱা অপেনিং কৰিবলৈ গৈ আছোঁ আৰু হেণ্ডলুম মিছনৰ আণ্ডাৰত আমাৰ প্ৰায় 3 লাখ যিখিনি শিপিনী আছে এই 3 লাখ শিপিনীক ট্ৰেইনিং দিয়াৰ কাৰণে আমি চিন্তা কৰা হৈছে সকলোকে পেঞ্চন কাৰ্ড দিয়াৰ কাৰণে চিন্তা কৰা হৈছে আৰু তেখেতসকলক স্কিল টাপ কৰি পেলাই নিজাববীয়াকৈও তেখেতসকলে কাপোৰ প্ৰডাক্ট কৰিব পাৰিব আৰু ক্লাষ্টাৰতো থাকি পেলাই তেখেতসকলে কাপোৰ প্ৰডাক্ট কৰিব পাৰিব যোৱা বছৰৰ পৰা অসম চৰকাৰেও আমাৰ আৰণাই গামছা এইবিলাক ক্ৰয় কৰি পেলাই যথেষ্ট আমাৰ শিপিনীসকলক সহায় কৰিছে যোৱা বছৰত গামছা জি আই টেগিং পাইছে চ' আমাৰ বড়োলেণ্ডতো আমি আৰণাইটো জি আই টেগিঙৰ কাৰণে এপ্লাই কৰিছিলোঁ খুব সম্ভৱ আমি কম সময়ৰ ভিতৰতে জি আই টেগিং আমাৰ 21টা বিভিন্ন গামছা আৰণাই খাদ্য বিভিন্ন আমাৰ বাইকবিলাক জি আই টেগিং পাবলৈ গৈ আছে এইটো এটা আমাৰ কাৰণে ভাল হ'ব আৰু ইয়াৰ লগতে হেণ্ডলুম বিভাগে আমাৰ শিপিনীসকলক ডাইৰেক্ট বেনিফিটৰ কাৰণে তেখেতসকলক জাকাৰ্ট মেচিন দিয়াৰ লগতে বিভিন্ন সঁজুলিবিলাক দিয়া তেখেতসকলক সূতা প্ৰভাইড কৰি পেলাই প্ৰডাকশ্যনটো বঢ়োৱা বিভিন্ন কামবিলাক কৰিবলৈ হাতত লৈছে গতিকে মই ভাবোঁ যে গোটেই ইণ্ডিয়াত আপুনি চাবলৈ গ'লে যিমানখিনি শিপিনী আছে ইয়াৰ ভিতৰত নৰ্থ ইষ্টতে বেছি আৰু ইয়াৰ ভিতৰত অসমতে বেছি আৰু অসমৰ ডিষ্ট্ৰিক্টবিলাকক চালে আমাৰ বড়োলেণ্ডত বেছি আছে চ' সেইখিনিক আমি যদি অলপ ছাপোৰ্ট কৰিব পৰা যায় আমাৰ সেই প্ৰায় 3 লাখৰ পৰা 4 লাখ ফেমিলি ডাইৰেক্ট অৰ্থনৈতিকভাৱে লাভ হ'ব আৰু বি টি আৰ চৰকাৰখনে এইটো খুব প্ৰায়ৰিটি লৈ পেলাই আমি কাম কৰি আছোঁ লোকসভাত মিত্ৰদল বিজেপিয়ে এটা চিনেৰে কোকৰাঝাৰ ইয়াত আৰু ইফালে ইফালে চিন্তা কৰি কোকৰাঝাৰে আমাৰ ছিট হয় আৰু দৰং ওদালগুৰিত বিজেপিয়ে আগৰ পৰাই জিকি আহিছে 4 বাৰ জিকিল এইবাৰো মানে বহুত ভাল বতন আমি তেখেতসকলক সহায় কৰিম বা আমাৰ মিত্ৰজোঁট হিচাপে আমি একেলগে কাম কৰিম আৰু ইয়াক মাত্ৰ নহয় অসমৰ বিভিন্ন সমষ্টিত আমাৰ পপুলেশ্যন আছে আমাৰ মানুহ আছে সেইবিলাকতো আমি আমাৰ মিত্ৰজোঁট এ জি পি আৰু বিজেপিক আমি সহায় কৰিম আৰু কোকৰাঝাৰত আমি কণ্টেষ্ট কৰিম আৰু সেইটো আমি ফৰ্মেলি বিজেপি ইউ পি পি এল আৰু এ জি পি যেতিয়া জইণ্ট পলিটিকেল মিটিং হ'ব তাৰ পিছত এই সিদ্ধান্তটো লৈ আপোনালোকক ভালকৈ জনাই দিম এতিয়া আৰু বিকল্পৰ কথাটো আজি নকওঁ বাৰু বিকল্প আছে নাই ইলেকশ্যনেহে ক'ব নিৰ্বাচন খেলা প্ৰত্যেকজন মানুহে ভাবে যদি তেখেতেতো 2 বাৰ সাংসদ যদি সাংসদ নোহোৱা এজন মানুহকো আপুনি সোধে সি যদি কেণ্ডিডেট হ'ব বিচাৰে তেখেতেও ক'ব যে মোৰ বিকল্প নাই বুলি কেনে কিন্তু নিৰ্বাচনত ৰাইজেহে ভোট দিয়ে যেতিয়ালৈকে ভোট নিদিয়ে তেতিয়ালৈকে ক'ব নোৱাৰে কি কৈছে নাই বি পি এফ সক্ৰিয় নাথাকিলেতো বি পি এফ শেষ হৈ যাব তো সেইকাৰণে বি পি এফ সক্ৰিয় হৈছে বি পি এফ আগতো সক্ৰিয় আছিলে বি পি এফ সক্ৰিয় থাকোঁতে আমি চৰকাৰ বনালোঁ গতিকে বি পি এফ সক্ৰিয় থাকোঁতে আমি গোটেই এম এল এ পালোঁ চ' বি পি এফৰ সক্ৰিয় নিষ্ক্ৰিয় ইয়াৰ লগতে একো কামেই নাই কাৰণ বি পি এফ আৰু অলৰেডি ৰাইজে বিদায় দিছে তেখেতসকলে আগৰ পুৰণা যিবিলাক মেম্বাৰ আছিলে সেইবিলাক বিজেপিত যাব নেকি ইউ পি পি এলত যাব নেকি বুলি ঘূৰি ঘূৰি সেই মানুহখিনিক ধৰি ৰখাৰ কাৰণে কাম কৰি আছে কিন্তু ইয়াৰে আধাতকৈ বেছি মানুহ অলৰেডি পাৰ্টিৰ পৰা ওলাই যোৱাৰ কাৰণে চবে চিন্তা চৰ্চা কৰা হৈছে গতিকে আজিৰ তাৰিখত বি পি এফৰ একো স্থিতি নাই তেখেতসকলে এইখিনি মানুহে ইয়াত একবাৰ দেখুৱায় ইয়াত একবাৰ দেখুৱায় এই নাটকবিলাক কৰি আছে তেখেতসকলে এইটোতো চবেই কয় চব দলে ক'ব নিজৰ তাত আহিব নিজৰ তাত আহিব কিন্তু সময়ত দেখা পাব যে বি পি এফ আৰু হয়তো নাথাকিবই চাগে কেইদিনমান পিছত বঙাইগাঁও মেৰিডিয়ান কিয়া মটৰ শ্ব'ৰুমা নোংঠাংমণি থাকাই লানানি ফিডেল বাম্পাৰ অফাৰ
नोंथांमोना सोरबाफोर मेरिडियान किया मटर शोरूमनिफ्राय गारि बायनो गोसो दं अब्ला बङाइगाव थांनानै बायहैनो हागोन बे बाम्पार अफारफ्रानो जाहैबाय सेल्टस गारियाव 1,25,000 क्लेरेन्स गारियाव 1,50,000 सनिक गारियाव 50,000 खम बेसेनाव मोननो हागोन नोंथांमोना गोसो गुदुं अब्ला थाबैनो नैबे जानबुं नङाव सुलाद लाहरनो हागोन जानबुं अनजिमायानो जाबाय 0629213445